ইডুকেশন টিকে আসাম চেনেলৈ সকলোকে স্বাগতম জানাইছোঁ। আৰু বন্ধুসকল, এটা আপডেট আছে আপোনালোকৰ, যিহেতু ডাইৰেক্টৰ অফ হেলথ ছাৰ্ভিচৰ পৰা আহিছে। ইয়াত আপোনালোকৰ ৰিটেন এক্সাম হোৱাৰ কথা আছিল গ্ৰেড ফ'ৰৰ। চ' প্ৰথমতে আপোনালোকৰ জুন মাহতে হোৱা কথা আছিল, তাৰপিছত তিনি জুলাই তাৰিখে ঘোষণা কৰা হ'ল। কিন্তু এতিয়াও এইখন নটিচত আপোনালোকে দেখিছে যে ডি এম ই, ডি এইচ এছ, লগতে ডি এইচ এফ, ডাব্লিউ এইচ অ', ফেমিলি ৱেলফেয়াৰ, লগতে আয়ুষ, গোটেইকেইটা ৱেবছাইটত চালে আপোনালোকে গম পাব যে 3 জুলাই তাৰিখে যিটো পৰীক্ষা হ'ব লগা আছিল সেই পৰীক্ষাটো এতিয়া পষ্টপ'ন কৰা হ'ল, মানে পিছুওৱা হ'ল। নতুন ডেট এতিয়ালৈকে দিয়া নাই, যদি দিয়ে আজিৰ ভিতৰত বা কালিৰ ভিতৰত তেনেহ'লে মই ভিডিঅ' বনাই দি দিম বাৰু, আৰু আপোনালোকে নিজেই গম পাই যাব গোটেইখিনি। মুঠৰ পৰা 3 জুলাই তাৰিখে এতিয়া পৰীক্ষাটো নহয় তাৰমানে। আৰু এটা কথা মই ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যিহেতু কেণ্ডিডেটসকলৰ মানে পৰীক্ষা বহুত দূৰত দূৰত পৰিছে, গতিকে তেওঁলোকে যাতে তেওঁলোকৰ নতুনকৈ যদি এডমিট কাৰ্ড আহে যেতিয়া আহিব, তেতিয়া তেওঁলোকৰ যাতে ঘৰৰ ওচৰত মানে তেওঁলোকৰ অকণমান ওচৰত পৰীক্ষা চেণ্টাৰবোৰ দি দিয়ে, তাৰ কাৰণে ৰিকুৱেষ্ট কৰিছোঁ। কাৰণ বহুত কেণ্ডিডেটছৰ এখন ডিষ্ট্ৰিক্ট পাৰ হৈ এখন ডিষ্ট্ৰিক্টত যাব লগা হৈছে, বা কিছুমানৰ এখন ডিষ্ট্ৰিক্টত থাকিলেও ইমূৰত পৰা সিমূৰলৈ যাব লগা হৈছে। তেনে কণ্ডিশ্যনত তাতে বানপানীৰ কাৰণে যিহেতু পিছুওৱা হৈছে, গতিকে কণ্ডিশ্যন সকলোতে বেয়া। আৰু ইয়াৰ পিছত কণ্ডিশ্যন ভাল হ'লেও মানে বহুত প্ৰব্লেম হৈ যায়, কাৰণ ৰাতিপুৱাৰ টাইমত যাই পাব লাগিব তেনেকুৱাকৈ। গতিকে পৰীক্ষাটো যাতে অকণমান পিছুৱাইছে ঠিকে আছে, কিন্তু এডমিট কাৰ্ডসমূহ যেতিয়া আকৌ নতুনকৈ ওলাব, তেওঁলোকৰ পৰীক্ষাসমূহ যাতে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত পৰে, লগতে ওচৰত পৰে তেওঁলোকৰ। গতিকে এইখিনি আছিল মোৰ এই ভিডিঅ'টোত ক'বলগীয়া। গতিকে 3 জুলাই তাৰিখে এতিয়া পৰীক্ষা নহয়, গতিকে আপোনালোকক মই জনাই থ'লোঁ, অফিচিয়েল ন'টিছ প্ৰকাশ পাইছে। আৰু ইয়াৰ পিছত নেক্সট কিবা আপডেট আহিলে জনাই দিম বাৰু। চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এটাটো প্ৰেছ কৰি ৰাখিব, তেতিয়া আপডেটসমূহ পাই থাকিব। প্ৰতিটো শিক্ষাৰ লগত ৰিলেটেড ভিডিঅ'বোৰ দি থাকোঁ, জব ৰিলেটেড, টেকনিকেল ৰিলেটেড গোটেইখিনি দি থাকোঁ এইটো চেনেলত। গতিকে বন্ধুসকল, ভিডিঅ'টো এইখিনিয়ে আছিল। ধন্যবাদ সকলোকে চোৱাৰ কাৰণে, আৰু শ্বেয়াৰ কৰি দিব যিমান পাৰে। থেংক ইউ।